everyone, welcome to my YouTube channel. আজি মই বনাবলৈ লৈছো পনীৰৰ এটা ৰেচিপি। আপোনালোকে খুব কম সময়ৰ ভিতৰতে বনাব পাৰে। মইনো কেনে ধৰণে পনীৰ সবজি বনাও আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে চাই থাকক। আৰু এতিয়া মই ইয়াতে দেখুৱা ধৰণে বিলাহী, পিয়াজ, ৰসুন, আদা আৰু ইয়াতে লৈছো বাদাম দিলে খুব খাবলৈ টেষ্টি হয়। এইখিনি মই পেষ্ট কৰি লৈছো। ইয়াতে এখন কেৰাহী লৈছো আৰু তাতে মই পনীৰখিনি অকমান ৰঙচুৱাকৈ ভাজি ললো। আৰু এখন কেৰাহীত মই মিঠাতেল ঢালি দি তাতে জলকীয়া দি দিছো। এতিয়া মই তৈয়াৰ কৰা মছলাখিনি ইয়াতে ঢালি দিছো। আপোনালোকে কম বেছি পৰিমাণৰ ল'ব পাৰে। আৰু ভালদৰে মই লৰাই দিছো। মছলাখিনি ভালদৰে হৈ যোৱাৰ পিছতে ইয়াতে মই দি দিছো হালধি, সোৱাদ অনুসৰি নিমখ, চিকেন মছলা, গৰম মছলা, কাশ্মীৰী মিৰ্চ আৰু অলপ জালুকৰ গুড়ি দি দিছো। এতিয়া মছলাখিনি মই হেতাখনে লৰাই দিছো যাতে তল লাগি নধৰে আৰু এতিয়া অকমান পানী দি দিছো। এয়া মছলাখিনি ভালদৰে উতলিবলৈ দিলো আৰু ইয়াতে দি দিছো পনীৰখিনি। ভালকৈ উতলি যোৱাৰ পিছত ইয়াতে দি দিছো কস্তুৰী মেথি আৰু ধনিয়া। আৰু ভিডিঅ'টো আপোনালোকে ভাল লাগিলে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।